2022-23 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটা ঘোষণা কৰা হ'ল। 92 গৰাকী শিল্পীলৈ সংগীত নাটক একাডেমী বঁটা আগবঢ়োৱা হৈছে। নাট্যশিল্পী দুলাল ৰয়লৈ সংগীত নাটক একাডেমী ৰত্ন বঁটা, গীতিকাৰ ডক্টৰ লক্ষ্যহীৰা দাসলৈ সংগীত নাটক একাডেমী বঁটা, আনহাতে সত্ৰীয়া নৃত্যত ভৱেন বৰবায়নলৈ সংগীত নাটক একাডেমী বঁটা আগবঢ়োৱা হৈছে। 2022 চনত অংকীয়া ভাওনাৰ বাবে কৰুণা বৰালৈ বঁটা, 2022 বৰ্ষৰ বাবে সত্ৰীয়া নৃত্যত গোবিন্দ শইকীয়ালৈ বঁটা, লোকসংগীতত তৰাৱতী বৰীলৈ সংগীত নাটক একাডেমী বঁটা। লগতে অসমৰ আন 5 গৰাকী শিল্পীলৈ উস্তাদ বিছমিল্লা খাঁ বঁটাও আগবঢ়োৱা হৈছে। ইয়াৰ ভিতৰত সত্ৰীয়া শিল্পী ডিম্পী বৈশ্যলৈ উস্তাদ বিছমিল্লা খাঁ বঁটা, মুকাভিনয়ৰ বাবে মুকুন্দ নাথলৈ বিছমিল্লা খাঁ বঁটা, বিনীতা দেৱীলৈ পুতলা নাচৰ বাবে বিছমিল্লা খাঁ বঁটা, কথকত মেঘৰঞ্জনী মেধিলৈ উস্তাদ বিছমিল্লা খাঁ বঁটা আৰু সত্ৰীয়া নৃত্যত মুকুন্দ শইকীয়ালৈ বিছমিল্লা খাঁ বঁটা আগবঢ়োৱা হৈছে। কিলাৰ হাইৱেত পৰিণত হৈছে গুৱাহাটীৰ ৰাষ্ট্ৰীয় ঘাইপথ। খানাপাৰাৰ পৰা জালুকবাৰীলৈ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণ হোৱাৰ পিছতে সংঘটিত হৈছে এটাৰ পিছত আনটো ভয়ানক দুৰ্ঘটনা। নিশা লালুং গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু, তীব্ৰবেগী বাহনৰ খুন্দাত দীপাংকৰ ৰম্পী ওৰফে পাংক নামৰ এজন যুৱকৰ মৃত্যু হয়। উদীয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰম্পী। মৃত দীপাংকৰ ৰম্পীৰ ঘৰ হৈছে লখৰাত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও বাহনৰ খুন্দাত মৃত্যু হৈছে আন কেইবাজনো লোকৰ। এতিয়া প্ৰশ্ন হৈছে কিয় সঘনাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ইটোৰ পিছত সিটো পথ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণ হোৱাৰ পিছতে তীব্ৰবেগত চলাচল কৰে যান বাহন, ষ্ট্ৰীট লাইটৰ অভাৱ, পোহৰ কম হোৱাৰ বাবে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে। আনহাতে ডিভাইডাৰত ৰেলিং নথকাৰ বাবে পথচাৰীয়ে নিজৰ খেয়াল খুচিৰে পাৰ হয় ৰাজপথ। লাইট নজ্বলোৱাকৈ চলাচল কৰে একাংশ বাহনে, যাৰ পৰিণতিত এনেদৰে দুৰ্ঘটনা প্ৰতিনিয়ত ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে। কিলাৰ হাইৱেত পুনৰ এজন উদীয়মান ক্ৰিকেটাৰে প্ৰাণ হেৰুৱালে। ঘটনাস্থলীৰ পৰা আমাৰ সাংবাদিক উৎপল হালৈৰ এক বিশেষ ৰিপৰ্ট আগবঢ়াম। হিতেন নানৰ নিচিনা কেইবাটাও ঘটনা সংঘটিত হৈছিলে এই গুৱাহাটী মহানগৰ এই ৰাজপথছোৱাতে। বিশেষকৈ জালুকবাৰীৰ পৰা বশিষ্ঠ সংযোগী এই পথছোৱা 21 কিলোমিটাৰ দীৰ্ঘ পথছোৱাত মুঠ 6খনকৈ অভাৰব্ৰিজ বনাই থকা হৈছে। তাৰে ইতিমধ্যে 5খন সম্পূৰ্ণ হৈছে, বশিষ্ঠৰ 20খন সম্পূৰ্ণ হোৱা নাই। কিন্তু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে যে 15 মাৰ্চৰ পূৰ্বে গোটেইখন ব্ৰিজ মুকলি কৰি দিব লাগিব। কিন্তু মুকলি কৰি দিয়াৰ পিছত কিন্তু আৰক্ষী প্ৰশাসনেই হওক বা জিলা প্ৰশাসনেই হওক বা জিলা পৰিবহণ বিভাগেই হওক তেখেতসকলে নজৰ ৰাখিব লাগিব। বিশেষকৈ কাৰণ এই যিসমূহ ষ্ট্ৰীট লাইট ব্যৱহাৰ কৰিব, ষ্ট্ৰীট লাইট এতিয়া নথকাৰ বাবেও দুৰ্ঘটনা সংঘটিত হৈছে। সমান্তৰালভাৱে স্পীড লিমিটতো তেখেতসকলে ব্যৱস্থা ল'ব লাগিব। আৰু সমান্তৰালভাৱে যি ডিভাইডাৰ দিয়া হৈছে এই ডিভাইডাৰটো চাপৰ হোৱাৰ কথা কিন্তু আৰক্ষীৰ সূত্ৰ সদৰি কৰিছে। অৰ্থাৎ এতিয়া হিতেন ৰাণৰ নিচিনাই ঘটনা প্ৰত্যেকদিনে গুৱাহাটী মহানগৰীৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথত বৃদ্ধি পাইছে। প্ৰত্যেক নিশাই একোটা বা দুটাকৈ লোকৰ মৃত্যুমুখত পৰিছে, আৰু কিছু লোকৰ যদিও পৰিচয় পোৱা গৈছে, আন কিছু লোকৰ পৰিচয় পোৱা যোৱা নাই। সমান্তৰালভাৱে বিগত সপ্তাহত মৃত্যুমুখত পৰা যিসমূহ লোক আছিলে, এগৰাকী বৰপেটাৰ আছিলে, যিটো দুৰ্ঘটনা সংঘটিত হৈছিলে মহানগৰীৰ কামৰূপ জিলা পৰিবহণ বিভাগৰ সন্মুখ ভাগতে, য'ত এখন ডাম্পাৰে চোচৰাই নিয়া বুলি উল্লেখ কৰা হৈছিলে। আৰু সমান্তৰালভাৱে তাৰ আগদিনা যদি আমি এই মুহূৰ্তত তথ্য দিওঁ, তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যি জালুকবাৰী গোটানগৰ অঞ্চল আছে, গোটানগৰত এখন স্কুটি আৰোহীক মহতিয়াই নিছিলে। আৰু সমান্তৰালভাৱে যোৱা পৰহি নিশা আন এটা দুৰ্ঘটনা লালুংগাঁৱত সংঘটিত হৈছিলে, আৰু তাত এগৰাকী মহিলা পথচাৰীক কিন্তু মহতিয়াই লৈ গৈছিলে। আৰু সমান্তৰালভাৱে প্ৰত্যেক নিশাই কিন্তু এনেদৰে দুৰ্ঘটনা সংঘটিত হৈছে। কোনোবা লোকজনে যদি স্কুটি আৰোহীক দুৰ্ঘটনা তীব্ৰবেগত সংঘটিত কৰিছে, আন কিছু লোকে পথচাৰীয়ে পাৰ হওঁতেই পথ দুৰ্ঘটনা সংঘটিত হৈছে। অৰ্থাৎ এনেধৰণৰ এতিয়া পথ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে চৰকাৰ প্ৰশাসনে ব্যৱস্থা ল'ব লাগিব, নহ'লে হিতেন ৰাণৰ নিচিনা ঘটনা কিন্তু পুনৰাই সংঘটিত হৈ থাকিব এই গুৱাহাটী মহানগৰীতে নহয় সমগ্ৰ অসমত। বিশেষকৈ ধাৰিৱাল বুলটেকে যেতিয়া এই ৰাজপথচৰা সম্প্ৰসাৰণ কৰিলে বা তেখেতসকলে মুকলি কৰাৰ পূৰ্বে এতিয়া এনেধৰণে কিন্তু হাইৱে কিন্তু কিলাৰ হাইৱে হিচাপে পৰিগণিত হোৱা পৰিলক্ষিত হৈছে। গুৱাহাটীৰ পাৰ্লাৰত নগ্নতা আৰু ব্লেকমেইলিঙৰ ঘটনা। 15-20 জনীয়া দলে পাৰ্লাৰত ঘটাইছিল নিকৃষ্ট কাণ্ড। যুৱতী মহিলাৰ নগ্ন ছবি বন্দী কৰিছিল মোবাইল ফোনত। পৰ্টেল কৰ্মীৰ নামত যুৱকৰ দলটোৱে ঘটাইছিল এই কাণ্ড। দলটোৰ ব্লেকমেইলিং কৰি ভাইৰেল কৰিছিল নিৰ্লজ্জ ভিডিঅ'। এদল নিকৃষ্ট যুৱকৰ প্ৰৱেশ ঘটিছিল স্পাখনত। পাৰ্লাৰৰ গৰাকীক 3 লাখ টকা দাবী কৰিছিল দুৰ্বৃত্তৰ দলটোৱে।
দুর্বৃত্তর দলটির বিরুদ্ধে আনকি যৌন নির্যাতনের অভিযোগ। চানমারি আরক্ষী থানার ঘটনাক রুজু হয়েছে গোচর। আরক্ষী ইতিমধ্যে সিসি ক্যামেরার ভিজুয়াল সংগ্রহ করে তদন্ত আরম্ভ করেছে। আরক্ষী চিনাক্ত করেছে বাবুল আনসারী, সিন্টু আলী আর রুমি নায়ক নামের তিনজনক। আরক্ষীর অভিযানের পিছতে আত্মগোপন করেছে এই কাণ্ডর অভিযুক্ত সকল। ইতিমধ্যে বারোজনী এখন তালিকা প্রস্তুত করেছে আরক্ষী। আরক্ষীর হাতত সেই সকলের নাম পরিচয় সকল আছে। তদন্তর খাতির সেই নাম সময় এটা প্রকাশ করা নাই। এনেদরে ফোন করে 3 লাখ টাকা দাবি করেছিল। আমি দেখাইছো আপনার সেই ফোনের বার্তালাপ। 3 লাখ টাকা দাবি করা হয়েছিল দোকানখনের স্পাখনের গরাকীক। আর যেটা নিউজের পর আসছিল সেই ভিজুয়াল সব কথা ফোন পাততকে আপনাদের আহক উপরলে উঠি আহক। মই কি কম, আপনাদের আপনার জিদতে লাগি আছে। এবার কলে 3 লাখ লাগবে, পিছত আহি কলে 1,80,000 লাগবে। এটা ইমানখিনি দিব পড়া মানুষ আমি নহয় আসলতে। লোন সোন লৈ আপোনাক কোয়া হৈছে যে আপুনি লাস্ট পো তার সর লড়াগিনা লৈ যায় কেনে তাতে ভিজুয়াল কিনো আকো ডিলিট কৰিব লাগিব না। নিউজ তো বন্ধ হ'ব আগত, নিউজ বন্ধ হ'ব না নেবুলা। যদি পয়সা দিও নিউজ বন্ধ হব নে নাই। এনেদরে সেই দলটোয়ে ব্ল্যাকমেইলিং করেছিল এইগৰাকী মহিলাক, পার্লারখনের স্পাখনের গৰাকীক এনেদরে ব্যতিব্যস্ত করেছিল 3 লাখ টাকা দাবি করে, পিছত কৈছিল 1,80,000 টাকা দিলে হব। হিয়া কথোপকথন আমি আগবঢ়ালো। বর্তমান আরক্ষীয়ে সকলখিনি তথ্য সংগ্রহ করেছে, জোরদার অভিযান চলাই আছে। তার মাজত তিনজনক চিনাক্ত করেছে আরক্ষীয়ে, কিন্তু এতিয়াও আটাইকেজনে আত্মগোপন করে আছে। ডিএসএলআর এটা দেখিছো আর লগত মানে মাইকি মানুষ এজনীও আছে। কি চ্যানেলত কাম করে কি মই নাজানো, কিন্তু কোনো ধরনের বুম নাই, একো নাই। তেও আহিছে আর লগত অকল তেওয়ে মানে সাংবাদিক হিসাবে তেওয়ে মহিলা, আর বাকি যিমানবোৰ আছে সরু বুড়া মানে কিবা অলপমান উদঙ্গ টাইপ মানে মানুহবিলাক মানে অলপ তেওঁলোকে যদি মুখ ফসাবলে এইবিলাক কৰিছে মই নাজানো। আর ইয়াত মোর লাগে কাস্টমারজন আর যিটো পক্ষ সোমাইছিলে তেওঁর কিবা এটা আছে, কারণ তেনেকুয়া ধরনের নহলে ঠিক এক্সেক্ট টাইমত এনেকুয়া ধরনের ছোৱালীজনীর লগত অত্যাচার করে টানি আজরি হেৰি কৰাটো এটো হেৰি হৈছে। যদি যিকেইটা চ্যানেলত আমার নিউজটো বজিছে, পোর্টেলে বজাইছে একচুয়ালি, আর তেওঁলোক আমার ইয়াত অহাও নাছিলে। মানে তেওঁলোকে তেতিয়া মোক কৈছে আমার যি ভিজুয়াল লব লগা আছিলে হল, আমি এতিয়া ওলাই যাও, আপনার ফোন নম্বরটো দিয়ক। মোৰ ফোন নম্বরটো দি পঠিয়াই দিলো। তাৰে পিছতে তেওঁলোকে ফোন কৰি মোক কলে যে আপোনাক এতিয়া ভাইরাল কৰি আছো, নহলে ম্যানেজ হব লাগিব। ম্যানেজ হওয়ার লগে মানে মোর সেইখানে ভিডিও করা নহল। তারপর কথাখিনি মই রেকর্ডিং করে রাখি দিল। কৈছে আপনাদের আমাক 3 লাখ টাকা দিব লাগিব। 3 লাখ টাকা যদি দিয়ে আমার যিমানখিনি ভিজুয়াল আছে, গোটেই ক্যামেরাত থাকা ভিজুয়াল হোক, মোবাইলত থাকা ভিজুয়াল, গোটেইবিলাক লড়াকে মাতিম, আপনার সম্মুখত ডিলাইট করিম। তেতিয়া কলো মোর তাত কোনো ধরনের এনেকা ইলিগেল একো নাই, আপনাদের জোরপূর্বকভাবে মোক ফসাবলে ব্ল্যাকমেইল করে মোক বারবার কয়েছে ইয়াত কোনো ধরনের বেয়া কাম নহয়, একো নহয়। তথাপিও আপনাদের ফোর্সফুলি ছোৱালীজনীকো সুধি আছে যে কোনে করব দিছে, কোনে করব দিছে, তাইক ফোর্সফুলি সুধিছে। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। টাকাত বেছিল, তারপর বাড়ি যাই আসু 500, 1,000, 3,000, আজি লুকিন 5,000 লুকিন গেল। নমস্কার প্রিয় দর্শক, মই অঙ্কুরে আপনাদের সকলকে স্বাগতম জানাইছো। আপনার যদি মই সুধু আপনি চাহ কাপ খাবনে চাহর কাপ তো খাব, নিশ্চয় এইবুলি সুদিলে আপনি মোক নিশ্চয় গালি পাৰিব। এবিধ বিশেষ চাহর বিষয়ে আপনার আজি জানাম। যিবিধ চাহ হয়তো কিছু সংখ্যক লোকে গম পায়, কিন্তু প্রায় সংখ্যক লোকে হয়তো গম নেপায়, মই কব পাৰো, ময়ো আজি প্রথম দেখিছো। আপনি চাহ কাপ খোৱাৰ লগতে চাহর কাপটো আপনি খাব পাৰিব, নিশ্চয় আচরিত হয়েছে নহয় জানো। আপনার আজি দেখাম, মই দীঘলী পুখুরীত উপস্থিত আছো, মানগুড়ির দীঘলী পুখুরীতে আপনি এইবিধ চাহ পাব, বিশেষ চাহ। আর এই চাহবিধর দাম কি আপনার জানাম, আর যুগী যুবকে এই চাহ বিশেষ চাহবিধ ইয়াত উলিয়াইছে তেওঁলোকৰ সৈতেও মই কথা পাতিম। আর আপনার প্রথমতে দেখাব বিচারছো এই চাহর কাপটো, এই চাহর কাপ। আপনি চাহ কাপ খোৱাৰ লগতে আপনি চাহর কাপটো
খাব পাৰিব। চাহকাপ খাই চালো, বহুত ভাল লাগিছে আৰু চাহৰ কাপটো আপোনালোকক খাই দেখুৱাম। আৰু এই চাহকাপ হয়তো গুৱাহাটীত প্ৰথমবাৰৰ পৰা ওলাইছে, খুব কম বাৰ প্ৰথমেই হ'ব আৰু কোনোদিন দেখা নাই, মইতো দেখা নাই, হয়তো আপোনালোকেও দেখা নাই। আৰু যিগৰাকী দুজন অসমীয়া যুৱকে এই চাহবিধ উলিয়াইছে গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰী, তেখেতলোকৰ সৈতে এই চাহকাপৰ বিষয়ে এতিয়া মই কথা পাতিম। প্ৰথমতে মই নামকেইটা জানিলোঁ, আপোনাৰ নাম? মোৰ নামটো অৰিন্দম কাশ্যপ। আৰু আপোনাৰ নাম? সঞ্জয়। চাহকাপৰ বিষয়ে কওকচোন। চাহকাপটো মানে আমি প্ৰথমবাৰ আনিছোঁ গুৱাহাটীত আৰু ৰাইজে বহুত বেছি ভাল পাইছে, ৰাইজে আহিছে, আপোনালোকে আজি আহিছে, আমাৰ তাতে ভাল লাগিছে আৰু ৰাইজৰ আদৰ পাইছোঁ। আমি যিহেতু আমি দোকানখন ৰাইজৰ বাবে খুলিছোঁ, সকলোৱে আহক, আমাৰ দোকানখন চাহৰ টেষ্ট কৰক, একাপ খাই কেনেকুৱা পালে আৰু আপোনালোকে খাই কেনেকুৱা পালে সেইটোও জনাব। আমাক চব ভাল লাগিছে, আহিছে তথা আনন্দিত হৈছোঁ আমি আৰু চবেই অহাটো বিচাৰোঁ। এটা নতুন টেষ্ট আমি দিছোঁ অসমৰ মানুহখিনি আৰু যিহেতু আমি সংস্থা মানে এতিয়ালৈ কোনো অনা নাই গুৱাহাটী, চ' সেয়া আৰু। আৰু চাহকাপৰ কেনেকৈ মানে বনোৱা হয় এনেই অকণমান যদি কয়? আমি চুদা গোল্ড ইউজ কৰোঁ চাহত, ৰ'জ পেডেল ইউজ কৰোঁ, চিগ্ৰেট ডালচেনি দিওঁ চাহত, তাৰপিছত আদা দিওঁ অলপ। মানে যিটো কাপ, কাপত আপোনালোকে চকলেট চকলেট হাৰ্চি আৰু ৰ'জ পেডেল আৰু কাপটো খাব পাৰি, যিহেতু কাপটো কেনে মানে কনচেপ্টটো ক'ৰ পৰা কেনেধৰণে আহিলে? কনচেপ্টটো আচলতে মই লাষ্ট ইয়েৰ বেংগলোৰ গৈছিলোঁ, বেংগলোৰত দেখিলোঁ মই এইটো খুব চলে মানে, তাৰপিছত মই দেখিলোঁ আমাৰ অসম আনিব পাৰি নেকি, তাৰপিছত অসমৰ লগতে আমি আনো গুৱাহাটীত, তাৰ মানে কণ্টেক্ট চিলেক্ট কৰিলোঁ। লাষ্ট আমি এতিয়া বেংগলোৰৰ কেলকাতাৰ পৰা উঠাইছোঁ। আমাৰ অসমত এইটো কষ্টলি হয় কাৰণ কুৰিয়া চুৰিয়াত আনা হয়তো আমাৰ চাহ কটা 40 টকা, মনে বহুতে ভাবে আৰু 40 টকাৰে চাহ কৰি বিচাৰে বুলি, কিন্তু আমাৰ কুৰিয়াৰত আহে ডেলিভাৰী চাৰ্জ থাকে, সেইকাৰণে অলপ কষ্টলি হয়। চ' তেনেকৈ আমি বাহিৰৰ পৰা প্লেন কৰি ভাইটিক ক'লোঁ মই সঞ্জয়, চ' আমি তেনেকৈ কৰি আছোঁ আৰু চলিছে, ভাল লাগিছে, সকলোৱে আহিছে, মৰমত দিছে, সেইটোৱে আৰু। কেতিয়া আৰম্ভণি? কেতিয়া প্ৰায় এনেই মোৰ দোকানখন 6 মাহ হ'ল, কাপটো আনিব 2 মাহ হৈছে, 2 মাহ 3 মাহ হৈছে। গ্ৰাহকৰ সঁহাৰি কেনেকুৱা এতিয়া? যথেষ্ট মৰম পাইছোঁ, খুব ভাল লাগে, আপোনালোকো আহিছে, খুব মৰম পাইছোঁ, সকলোৱে আহে চাহ খাই কয় চাহটো ভালেই হৈছে বুলি কয়, নতুন সোৱাদ দিছোঁ। আহক আপোনালোকেও যোনে যোনে এতিয়ালৈকে গম পোৱা নাই, আহক দীঘলী পুখুৰী পাৰত আছে দোকানখন, ৰল ইঞ্জিন বুলি দীঘলী পুখুৰী পাৰ্কৰ গেটৰ ফ্ৰণ্টতে আছে দোকানখন, আহক সকলোৱে একাপ চাহ খাব, আমাৰ অকণমান মৰম দিব, চাহ দিব। এইদৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ এই বিশেষ চাহবিধ, দুগৰাকী অসমীয়া যুৱকে তেওঁলোকে আৰম্ভ কৰিছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আৰম্ভ কৰিছে, তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইদৰে তেওঁলোক আগবাঢ়ি যাওক, কৰ্ম সংস্কৃতিৰ নিদৰ্শন দাঙি ধৰাৰো চেষ্টা কৰিছে। তেওঁলোকে এই বিশেষ চাহবিধ উলিয়াইছে আৰু গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীত আপুনি এই চাহবিধৰ সোৱাদ ল'ম বুলি ভাবিলে সোৱাদ ল'ব পাৰিব আৰু দীঘলী পুখুৰীৰ পৰা মই অসমীয়া বিদায় লৈছোঁ, ধন্যবাদ। দেখিছ মই তো কত দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই। নলবাৰীৰ ডাবল মাৰ্ডাৰ প্ৰসংগ, ডাবল মাৰ্ডাৰ কাণ্ডৰ ঘটনাৰ নতুন পাক লৈছে, আৰক্ষীৰ জেৰাত অভিযুক্ত জগদীশ ঝালৈ স্বীকাৰোক্তিত চাঞ্চল্যকৰ তথ্য। জগদীশ ঝালৈয়ে পত্নী পুত্ৰ সমন্বিতে আত্মহত্যাৰ প্ৰস্তাৱ দিছিল, কিন্তু পত্নীয়ে সেই প্ৰস্তাৱ মানি নোলোৱাত গামোচাৰে ডিঙি চেপি হত্যা কৰিছিল পত্নী আৰু পুত্ৰক। দিব্যাংগ পুত্ৰৰ চিকিৎসা ব্যয়ক লৈ সৰ্বস্বান্ত হৈ জগদীশ ঝালৈয়ে লৈছিল পৰিয়ালে একেলগে আত্মহননৰ পথ। প্ৰথমে পত্নীক হত্যা আৰু তাৰ পিছত পুত্ৰক হত্যা কৰিছিল জগদীশে। গাড়ীৰে মৃতদেহ নিয়াৰ পৰিকল্পনা কৰিছিল, কিন্তু মৃতদেহ নিব নোৱাৰি বিচনাতে এৰি আলিপুৰদুৱাৰলৈ পলায়ন কৰিছিল জগদীশে। নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। কৈলাশ, আৰু অৱশেষত এই চাঞ্চল্যকৰ বিস্ফোৰক খবৰ সন্মুখলৈ আহিল যে সমূহীয়াভাৱে পত্নী পুত্ৰৰ সৈতে আত্মহত্যাৰ সিদ্ধান্ত লৈছিল, এই প্ৰস্তাৱত সন্মতি নজনাৰ বাবেই এই লোমহৰ্ষক হত্যাকাণ্ড?
চাওক জয়ন্ত প্ৰকৃত ঘটনাটো যিহেতু পোহৰলৈ আহিছে, কথাটো হ'ল যে আচলতে তেওঁলোকৰ যি দিব্যাংগ পুত্ৰ, আৰু এই দিব্যাংগ পুত্ৰক লৈ আচলতে জগদীশ হালৈ পৰিয়ালটোৱে বিভিন্ন সময়ত বিভিন্ন ধৰণে আচলতে মানসিক চাপত ভোগা পৰিলক্ষিত হৈছিল। আৰু এই মানসিক চাপৰে আচলতে শেষৰ ফালে মানসিক চাপে গৈ যে তেওঁলোকৰ যি মাতৃ আৰু পুত্ৰ আচলতে এই যি মৃত্যুৰ ঘটনা সংঘটিত হৈছিল, আৰু শেহতীয়াভাৱে যি জগদীশ হালৈ আচলতে জগদীশ হালৈ এই ঘটনাৰ স্বীকাৰোক্তি প্ৰকাশ কৰিছে পুলিচ আৰক্ষীৰ আগত, আৰু জগদীশ হালৈয়ে ডিঙি চেপি হত্যা কৰিছিল, গামোচাৰে ডিঙি চেপি হত্যা কৰিছিল, আৰু ডিঙি চেপি হত্যা কৰিয়েই, আৰু যিহেতু 19 ফেব্ৰুৱাৰীৰ দিনা এই ঘটনা পোহৰলৈ আহিছিল, আৰু 19 ফেব্ৰুৱাৰীৰ দিনাখনে এই ঘটনা সংঘটিত কৰিয়ে আচলতে পলায়ন কৰিছিল আলিপুৰ দুৱাৰলৈ, আৰু আলিপুৰ দুৱাৰত যিহেতু এই আজি আদালতত হাজিৰ কৰাব, নিশ্চিতভাৱে জয়ন্ত চক আজি আদালতত হাজিৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কালি নিশাৰ ভাগতে যিহেতু ইয়ালৈ লৈ অনা হৈছিল নলবাৰী সদৰ থানালৈ, আৰু সদৰ থানালৈ আনিয়ে নলবাৰী সদৰ থানাত অনাৰ কিছু মুহূৰ্তৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল, যিহেতু স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত নলবাৰী আৰক্ষীয়ে তেখেতক জেৰা অব্যাহত ৰাখিছিল, আৰু নলবাৰী আৰক্ষীৰ জেৰাত স্পষ্টভাৱে উল্লেখ কৰিছিল যে তেখেতে আচলতে তেখেতৰ পত্নী আৰু পুত্ৰক হত্যা কৰিছিল। আৰু প্ৰথম যিহেতু আমাৰ হাতত পৰা তথ্য নেই কাৰণ বুলি ক'ব লাগিব যে তেওঁৰ আচলতে যি দিব্যাংগ পুত্ৰ, আৰু দিব্যাংগ পুত্ৰক লৈ বিভিন্ন সময়ছোৱাত আচলতে তেখেতসকলে মানসিকভাৱে ভাগি পৰিছিল, আৰু তাক লৈ বিভিন্ন সময়ছোৱাত অশান্তি হৈছিল, আৰু অশান্তিৰ কাৰণতে আচলতে তাৰে পৰিণতিত এনেকুৱা এটা জঘন্য কাণ্ড, অমানৱীয় এটা কাণ্ড, হৃদয় বিদাৰক এটি ঘটনা সংঘটিত কৰিলে জগদীশ হালৈয়ে, যি জগদীশ হালৈ পুত্ৰৰ উপজাত দিন আছিল, আৰু সেই উপজাত দিনটোতেই পত্নী পুত্ৰক হত্যা কৰি পলায়ন কৰিলে। জেৰা চলি আছে আৰু হয়তো বহুখিনি তথ্য সন্মুখলৈ আহিব। ধন্যবাদ কৈলাশ। ১৯ ফেব্ৰুৱাৰীত সংঘটিত হৈছিল এই জঘন্য ঘটনা, বা 19 ফেব্ৰুৱাৰীত পোহৰলৈ আহিছিল। গাড়ীৰে মৃতদেহ লৈ যোৱাৰ পৰিকল্পনা কৰিছিল যদিও মৃতদেহ নিব নোৱাৰি পুৱাই ঘৰৰ দুৱাৰত তলা লগাই, মূল গেটত তলা লগাই স্কুটিলৈ ওলাই গৈছিল। এখন ধাবাত স্কুটিখন চমজাই দি বৰপেটালৈ যাম বুলি বৰপেটা অভিমুখী বাছত উঠিছিল জগদীশ হালৈ, আৰু বিগত প্ৰায় এটা সপ্তাহ ধৰি আলিপুৰ দুৱাৰত আত্মগোপন কৰি আছিল। আলিপুৰ দুৱাৰৰ এখন হোটেলত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জগদীশ হালৈ, আৰু সেই জগদীশ হালৈ এই লোমহৰ্ষক হত্যাকাণ্ড কিয় সংঘটিত কৰিলে সকলোখিনি কথা আৰক্ষীৰ জেৰাত প্ৰকাশ কৰিছে। বিশেষভাৱে সক্ষম পুত্ৰৰ চিকিৎসাৰ ব্যয় বহন কৰিব নোৱাৰি সৰ্বশ্ৰান্ত হৈ এনেদৰে আত্মহত্যাৰ প্ৰস্তাৱ দিছিল, কিন্তু পত্নীয়ে মানি নোলোৱাত পত্নী পুত্ৰক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে আৰক্ষীৰ সন্মুখত। পৰৱৰ্তী খবৰ, SSC পৰীক্ষাত ভুৱা পৰীক্ষাৰ্থী ধৰিবলৈ আহি আজাৰা আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল বীৰ লাচিত সেনাৰ 6 জনকৈ সদস্য। বৰঝাৰ আৰক্ষীৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰীক্ষাৰ্থীৰ এডমিট কাঢ়ি নিয়া অভিযোগত গ্ৰেপ্তাৰ বীৰ লাচিত সেনাৰ সদস্যক। বৰঝাৰ বিমানবন্দৰৰ সমীপৰ ইকম টাৱাৰত ভুৱা নথি পত্ৰৰে পৰীক্ষা দিয়াৰ অভিযোগ তুলি প্ৰৱেশ কৰিবলৈ লওঁতে 6 জনক বীৰ লাচিত সেনাই আজাৰা আৰক্ষীক গতাই দিছিল। পৰীক্ষাৰ্থীৰ এডমিট আৰু নথি পত্ৰ কাঢ়ি লোৱাৰ অপৰাধত আৰক্ষীক গ্ৰেপ্তাৰ কৰে 6 সদস্যক। আৰক্ষীয়ে জানিবলৈ দিয়া অনুসৰি পৰীক্ষা হলৰ চৌহদত উত্তপ্ত পৰিস্থিতি কৰাৰ বাবে বীৰ লাচিত সেনাৰ তপন শৰ্মা, বিকাশ অসম জয়ন্ত শৰ্মা, বিক্ৰম কলিতা, কৰুণ স্বৰ্গীয়াৰী আৰু ৰাজেশ দেউৰীক গ্ৰেপ্তাৰ কৰে আজাৰা আৰক্ষীয়ে। পৰীক্ষা কেন্দ্ৰত এক হুলস্থূলীয়া পৰিস্থিতি। ভুৱা নথি পত্ৰ লৈ, ভুৱা এডমিট কাৰ্ড লৈ পৰীক্ষাত বহিবলৈ অহাৰ অভিযোগ আনি লাচিত সেনাৰ 6 জনকৈ সদস্যই বাধা প্ৰদান কৰিছিল একাংশ প্ৰাৰ্থীক, আৰু তাৰ বাবেই এই 6 জনকৈ সদস্যক আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মৰিয়নীৰ চেলেংহাট ৰেল ষ্টেচনত অঘটন, নিশা ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰিল ৰাজধানী এক্সপ্ৰেছ। বৈদ্যুতিক তাঁৰ লাগি ধৰিল ৰাজধানী এক্সপ্ৰেছৰ চকাত। বৈদ্যুতিক চালিত ৰেলৰ বাবে সংস্থাপন কৰা তাঁৰ ৰেলৰ ট্ৰেকত নিৰ্মাণকাৰী প্ৰতিষ্ঠানে দায়িত্ব জ্ঞানহীনভাৱে ৰাখি থোৱাৰ অভিযোগ উত্থাপন হৈছে। ৰাজধানী এক্সপ্ৰেছৰ লক পাইলটে ৰেলৰ ট্ৰেকত থকা তাঁৰ প্ৰত্যক্ষ নকৰিলে হয়তো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল হয়। পিছত বৈদ্যুতিক তাঁৰ আঁতৰাই গন্তব্য স্থানলৈ ৰাওনা হয় ৰেলখন। এই সন্দৰ্ভত আগবঢ়াম আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ এক বিশেষ ৰিপৰ্ট। এই ৰিপৰ্ট আগবঢ়াই লাইভ আৱৰৰ পৰা বিদায় লৈছোঁ। চেলেংহাট ষ্টেচনৰ সমীপত দিল্লী অভিমুখী ৰাজধানী এক্সপ্ৰেছ কথমপি আচলতে ভয়ংকৰ এক দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিলে বুলি ক'ব পাৰি। কাৰণ যিহেতু ইয়াত যি ৰেল ট্ৰেকত বৈদ্যুতিক চালিত ইঞ্জিনৰ বাবে যি তাঁৰ বহোৱা হৈছিল, সেই তাঁৰসমূহ আচলতে যিসকল কৰ্মচাৰী আছিল তেওঁলোকে
ৰেলৰ ট্ৰেকৰ ওপৰতে ৰখাৰ ফলত আচলতে কালি এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰাজধানী এক্সপ্ৰেছখন ৰক্ষা পৰিলে। 11:45 বজাত এই পথছোৱাৰে যি চেলেংঘাট ষ্টেচনৰ যি এই ৰেল পথছোৱাই আচলতে ৰাজধানী এক্সপ্ৰেছ গৈ আছিল, তেনে সময়তে ৰেলৰ ট্ৰেকৰ ওপৰত তাঁৰ প্ৰত্যক্ষ কৰে আৰু চকাত লাগি ধৰে সেই তাঁৰসমূহ, যাৰ বাবে আচলতে লোকপাইলটে অতি তৎপৰতাৰে ট্ৰেইনখন ৰখাবলগীয়া হয়। দ্ৰুতবেগী যিখন ৰাজধানী এক্সপ্ৰেছখন ৰখাবলগীয়া হয়, যাৰ ফলত এই ষ্টেচনৰ সমীপত কিছু সময় ৰেলখন ৰ'বলগীয়া হয়। তাঁৰ আঁতৰোৱাৰ পিছত, তাঁৰবিলাক চকাৰ পৰা আঁতৰোৱাৰ পিছত প্ৰায় আধা ঘণ্টাৰ পৰা এঘণ্টাৰ ভিতৰত সেইসমূহ কাম কৰি আচলতে ৰাজধানী এক্সপ্ৰেছখন ইয়াৰ পৰা ৰাওনা হয়। আচলতে এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰাজধানী এক্সপ্ৰেছখন কালি নিশা আচলতে ৰক্ষা পৰিলে। আৰু যিহেতু যিটো নিৰ্মাণকাৰী প্ৰতিষ্ঠান এই ৰেলৰ ট্ৰেকত যিসমূহ তাঁৰ বহুৱাই আছে, সেই নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ চৰম গাফিলতিৰ বাবে এনে দুৰ্ঘটনা আচলতে সংঘটিত হৈছে। আৰু ৰেল ষ্টেচনৰ কৰ্তৃপক্ষ জানিবলৈ দিছে যে পূৰ্বতেও এনেকুৱা ধৰণৰ ঘটনা আচলতে সংঘটিত হৈ আছে। ৰেলৰ যি নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ চৰম গাফিলতিৰ বাবে ৰেলৰ ট্ৰেকৰ ওপৰতে সামগ্ৰী তেওঁলোকে ৰাখি থয়। এনে কাণ্ডৰ ফলত আচলতে পূৰ্বতেও কেইবাবাৰো এনেকুৱা দুৰ্ঘটনা ঘটিছে, সামগ্ৰীসমূহ ট্ৰেইনে মহতিয়াই নিয়াৰো ঘটনা সংঘটিত হৈছে বুলি জানিবলৈ দিছে শিমলুগুৰি অঞ্চলত। আচলতে সৌভাগ্যক্ৰমে আচলতে ৰাজধানী এক্সপ্ৰেছ কালি নিশা চেলেংহাটৰ এই ৰেল পথছোৱাৰ সমীপতে আচলতে ৰক্ষা পৰে।